जानू जानू मायू जानू तुम्हारे ही आमायू सिनू। हेलो गाइस আপোনালোক স্বাগতম জনাইছো আমাৰ চেনেললে। আজি আমাৰ লগত আছে জনপ্ৰিয় অভিনেত্রী পৰিণীতা বৰঠাকুৰ। সকলোৱে চিনি পায়, বেলেগকে ইন্ট্ৰো দিব নালাগে। বাকী আপুনি যোৰহাটলে কিবা নতুন কামত আহিছিলে? একচুৱেলি কামত নহয়, একচুৱেলি প্ৰত্যেক বছৰ মোৰ অসমলৈ কিবা কিবি কামতহে অহা অহা হয়, কিন্তু বহুত দিন আপুনি অহা নাই। অহা নাই, যোৰহাটৰ ফালে অহা নাই, গুৱাহাটীলৈ আহি থকা হয়, কিন্তু তাকো ঘৰত থকা নহয়, মানে আহোঁ, কাম কৰোঁ, কিবা কিবি কাম থাকে আৰু গুচি যাওঁ তেনেকুৱা। কাৰণ ডেইলি চিৰিয়েলবোৰ যিহেতু বহুত বছৰৰ পৰা কৰিয়ে আছোঁ, সময় পোৱা নাছিলোঁ। কিন্তু এইবাৰ মোৰ এই 30 নৱেম্বৰত এখন বেপানাখন যোনখন দি আছিলে কালাৰ্জত, সেইখন শেষ হ'ল। সেইকাৰণে মই ভাবিলোঁ নাই, এইবাৰতো মানে পূৰা ফুৰিমেই। সেইকাৰণে এমাহৰ কাৰণে আহিলোঁ, মোৰ ভণ্টিৰ বিয়াও আছিলে, সেইবোৰৰ পিছত খুব ফুৰিলোঁ, অৰুণাচলো ফুৰিলোঁ, তাৰপিছত এতিয়া যোৰহাটত আছোঁ কেইদিনমান, তাৰপিছত মেঘালয়া যাম, সেয়া তেনেকৈ। যোৰহাটত গোটেই ছ'চিয়েল ভিজিটস আৰু, মানে কাৰোবাৰ কাৰোবাৰ ঘৰত আমাৰ ধেৰ মোৰ হাজবেণ্ডৰ ৰিলেটিভছ আছে, ইয়াতে চিনাকি মানুহখিনি আছে, তেনেকৈ আৰু। বাকী এতিয়া নতুন কাম কিবা হাতত লৈছে নেকি? নতুন কাম একচুৱেলি কথাটো চলি আছে, কিন্তু অকণমান ভাবি চিন্তি ল'ব লাগিব সেইকাৰণে। আৰু এতিয়া পুতুককৈ কিবা কথা অঁ বুলি কৈ দিলে হয়তো পুতুককৈ যাবলগীয়া হ'ব পাৰে, আৰু মই এতিয়া একদম হলিডে মুডত আছোঁ, চ' মই গৈ পেলাইহে ভাবিম আৰু। গম পাইছোঁ। বাকী আপোনাৰ এইবাৰ আণ্ডাৰৱৰ্ল্ডখন যিটো ৰিলিজ দিলে আমি চালোঁ, চবেই চাইছে, সকলোৱে ভাল পাইছে, তাত আপোনাৰ অভিজ্ঞতাটো ক'ব নেকি তাৰ অলপ? ধৰক জুবিনদাৰ লগত ধৰক কিবা তেনেকুৱা জমনি, ধৰক আপোনাৰ এইবাৰ কেৰেক্টাৰটোও বেলেগ হৈছে বহুতে আগৰবিলাকৰ লগত নিমিল আপোনাৰ। একচুৱেলি জুবিনদাৰ লগততো শ্বুটিং কৰিবলৈ এনেই ভালেই লাগে, কাৰণ সি সঁচাকৈ বিৰাট হহুঁৱাই থাকে অনবৰতে, সি বিৰাট কমেডিয়ান বুলি ক'ব পাৰি আৰু অনবৰতে দেখিছে। আৰু ইনফেক্ট আমাৰ ডিৰেক্টৰ ৰাজেশ জয়পালো কমেডিয়ানে, মানে তেওঁ একদম অনবৰতে ফুটি ফাটা, মানে যিমান মানে যিমানো প্ৰব্লেম নহওক মানে কেতিয়াও হেৰি নকৰে, মানে উল্টা পুল্টা গালি চালি নিদিয়া আৰু কাকো, একদম কুল্লি থাকে, হাঁহুৱাই থাকে চবকে। কেতিয়াবা আপোনাৰ শ্বুটিং টাইমত খং চং উঠেনে কেতিয়াবা কিবা কাৰণত? ধৰক জুবিনদাৰ ওপৰতে কাৰোবাৰ নাই বা নাই নাই, জুবিনদাৰ ওপৰত কেনেকৈ খং উঠিব? জুবিনৰ ওপৰতে খং উঠি কাৰো লাভ নাই, লাভ নাই বাৰু, সেইটো হয়। আৰু তাৰপিছত তেনেকৈ মোৰ ইমান তেনেকৈ খং নুঠে একচুৱেলি, মোৰ বেছিভাগে মোৰ তেনেকৈ ইমান খংটো পুতুককৈ নুঠে, খালি মোৰ যেতিয়া কিবা এটা যেতিয়া মোৰ লাগে যে মই ঠিক কথাটো কৈছোঁ আৰু ইটো মানুহে ভুল কথা এটা মানে ছাপৰ্ট কৰে যে সেই তেনেকুৱা কথাতে মোৰ খং উঠে। সেইকাৰণে কেতিয়াবা প্ৰডাকশ্যনৰ মানুহৰ লগত বম্বে শ্বুটিঙত অকণমান লাগে মোৰ, কিন্তু বাকী এনেই কোনো এক্টৰ্ছ কোনো ডিৰেকশ্যন ডিপাৰ্ট কাৰো লগত বাকী তেনেকৈ মোৰ কেতিয়াও একো বেয়া হোৱা নাই আজিলৈকে টাচৱুড। বাকী আপুনি এতিয়া আণ্ডাৰৱৰ্ল্ডৰ হেৰিটো কথা নকলে, আপুনি মানে তাত কিবা জমনি ধৰক আপুনি এবাৰ শ্বুটিং কৰোঁতে কিবা কাহিনী তেনেকুৱা আছে যি ক'ব বিচাৰে? কাহিনীটো একচুৱেলি মোৰ এতিয়া মনত পৰা নাই, জমনিটো মই যেনেকৈ কৈছোঁ মানে সদায় হৈয়ে থাকে জমনি, জুবিনদাক উঠাই উঠাই আনিব লাগে সদায়, সেইটোতো বাৰু। বাকী আৰু আপোনালোকৰ কি মানে আণ্ডাৰৱৰ্ল্ডখন আনফৰ্চুনেটলি বহুতে নেচালে এইবাৰ, কাৰণ হেৰি, কিন্তু চিনেমাখন একচুৱেলি মোৰ মতে ভাল হৈছিলে, মানে বহুত হেৰি আছিলে কি বুলি ক'ম, বহুত মিষ্ট্ৰি আছিলে চিনেমাখনৰ, বহুত বহুত কথা গম পাইছিলে, সেইটো মানে বহুত মানে প্ৰত্যেকটো পেজত যেন এটা নতুন নতুন কথা গম পাইছিলোঁ তেনেকুৱা আছিলে চিনেমাখন, ভাল লাগিছিলে মোৰ পাৰ্চনেলি। আৰু মোৰ ৰোলটো এবাৰ ইউজুৱেলি যেনেকুৱা ৰোলছবোৰ কৰোঁ মই তাতকৈ বেলেগ আছিলে, সেইকাৰণে মোৰ কাৰণে অকণমান চেলেঞ্জিঙো আছিলে, মোৰ চিন্তা লাগিছিলে যে মানুহে চাই পেলাই যাতে এইটো নকয় যে ইজনী কেনেকুৱা বৰ ইৰিটেট কৰিছে দেই, মানে তেনেকুৱা যাতে নহওক মানে বস্তুটো, যিহেতু প্ৰথমতে এনেকুৱা আছিলে বহুত কথা পাতোঁ আৰু পিছতকৈ বস্তুটো বেলেগ হয়, কিন্তু যিহেতু বেলেগ বেলেগ ধৰণৰ আছিলে মোৰ কৰি ভাল লাগিলে ৰোলটো। আৰু এইবাৰ আপুনি আগৰ চিনেমাবিলাকতকৈ এইখন চিনেমাত আপোনাৰ ড্ৰেছিং চেঞ্চটো অলপ বেলেগ? ড্ৰেছিং নহয় একচুৱেলি ৰোল ৱাইজ, গানে কিয়ানেত মোৰ ৰোলটো একেবাৰে চিম্পল ছোৱালী এজনীৰ আছিলে, চ' সেইকাৰণে বেছিকৈ শাৰী মেখেলা চাদৰ পিন্ধিছোঁ, এইখনত এজনী মডাৰ্ণ ছোৱালী হৈছোঁ সেইকাৰণে তেনেকুৱা। আৰু অৱশ্যে এনেকুৱা একো বেলেগ কিবা এটা পিন্ধা নাই, মই নৰ্মেলিও এনেকুৱা কাপোৰে পিন্ধি থাকোঁ, চ' মোৰ কাৰণে একো বেলেগ নহয়। বিউটিৰ ওপৰত কিবা টিপছ দিব বিচাৰিব নেকি? কাৰণ আপোনাক চবেই জানে, আপুনি দেখিবলৈ বহুত ধুনীয়া, চবেই ইণ্ডাষ্ট্ৰীত আলোচনা হৈয়ে থাকে আপোনাৰ কথা, নেটতো হয় ইউটিউবতো হয়, দেখিয়ে থাকোঁ বিউটিৰ ওপৰত। আৰু আপুনি এতিয়া বিউটিৰ ওপৰত কিবা টিপছ দিব বিচাৰিব নেকি আমাৰ ছাবস্ক্ৰাইবাৰখিনিক?
টিপছ মানে মই এটা কথা কওঁ যোনটো সবেই কয় কিন্তু মানুহে সেইটো কথা ছিৰিয়াছলি নলয়। স্কিন টিন সবৰ কাৰণে সবতকৈ দৰকাৰী বস্তু হ'ল পানী। পানী পানী মানে এটলিষ্ট 3-4 লিটাৰটো খাবই লাগে। আপুনি কিমান লিটাৰ খায়? মই এনেই 3-4 লিটাৰ খাওঁ বম্বেত, কিন্তু এইকেইদিন মোৰ বহুত কম হৈছে কাৰণ ঠাণ্ডা পৰিছে যে, সেইকাৰণে এইকেইদিন আৰু এইকেইদিন মানে মোৰ ডায়েট চায়েটো একেবাৰে নাই আৰু। ঠিকছে যি পাইছোঁ লুচি খাইছোঁ, ঠিকছে মিঠাইবোৰ খাইছোঁ, একদম ঠিকছে খাইছোঁ আৰু মানে যিমান পাৰোঁ। কিন্তু হেৰি গৈ পেলাই আকৌ মই অভিয়াছলি কণ্ট্ৰল কৰিবই লাগিব, এনেকৈ খাই থাকিলে আমাৰ সবৰ মানে গাটোৰ কাৰণে ভাল নহয়। চ' কিন্তু এটাটো মেণ্টেলি নিজকে ফ্ৰী ৰাখিব লাগে, সেইটোও বহুত ইম্পেক্ট কৰে আমাৰ স্কিন টিনত অ'ভাৰঅল। কাৰণ যি হ'ব লগা আছে সেইটোতো হ'বই লাইফত, আমি লাইফটো ইমান বেছি ছিৰিয়াছলি ল'ব নালাগে। আমি ইউ ন' লাইক চব বস্তু এৰি দিব লাগে, যে আমাৰ কামটো হ'ল নিজকে ভালকৈ প্ৰিপেয়াৰ কৰা, তাৰপিছত আমি কি পাম নাপাম সেইটো আমাৰ হাতত এনেও নাই। আল্টিমেটলি সেইটো যি হ'ব লগা আছে সেইটোৱে হ'ব, কিন্তু আমাৰ ফালৰ পৰা আমি যত্নটো কৰিব লাগে। চ' সেইকাৰণে সেইটো কৰি পেলাই যদি বস্তুবোৰ এৰি দিওঁ তেতিয়াহে ষ্ট্ৰেছটো নাইকিয়া হৈ যায়। আৰু ঠিকছে পানী খাব লাগে, সেইটো মেইন কথা। আৰু অফক'ৰ্চ মই কিবাকিবি টিপছ টিপছ দি থাকোঁ, এনেই মোৰ এটা চেনেল এটা আছে, ইউটিউবত এটা চেনেল আছে, মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাব, ফ'ল' কৰিব, নিয়ৰ লাইফষ্টাইল বুলি পেলাই। তাতে মই নিয়ৰ লাইফষ্টাইল বুলি মোৰ ইনফেক্ট ইনষ্টাগ্ৰামতো বেলেগ এটা একাউণ্ট আছে, য'ত মই খানা চানা মানে হেল্ডি ফুড বা তেনেকৈ খানা চানাবোৰ মই যোনবোৰ বনাওঁ সেইবোৰ মই এনেই আপলোড কৰোঁ। আৰু তাৰপিছত টিপছ দিওঁ মানে স্কিন কেয়াৰ, মেকআপ, মোৰ মেকআপত খুব ইণ্টাৰেষ্ট আছে। কাৰণ মই প্ৰায় মানে দেখোঁ যে ইউজুৱেলি কি হয় নহয়, আমাৰ বিশেষকৈ অসমৰ ফালে ছোৱালীবোৰ ইমানেই ধুনীয়া, কিন্তু আইলাইনাৰটো ইমান বেয়াকৈ লগায়, কিছুমানে আইব্ৰাউটো আঁকোতেও একদম কিবাকৈ আঁকি দিয়ে। মোৰ মানে মন যায় একদম যেন কাৰেক্ট কৰি দিওঁ গৈ পেলাই। মই ভাবোঁ ইমান ধুনীয়া ছোৱালীজনী, তাই যদি অকণমান ভালকৈ বস্তুটো কৰে আৰু ধুনীয়া লাগিব। মানে এনেই চাব গ'লে চুলি তুলি কালাৰ কৰি ঢেৰ কিবাকিবি কৰি পেলাইতো বহুত মানে নিজকে ভাল দেখায় বহুত ছোৱালী। কিন্তু মুখখনৰ কথা কৈছোঁ, আমাৰ বিশেষকৈ অসমীয়া ছোৱালীবোৰ মুখখন বিৰাট ধুনীয়া, মন দি চালে সেই মোৰ মানে মন যায় অকণমান যেন কিবা এটা কৰি পেলাই মানে তাইক যেন কওঁ যে নাই তুমি এনেকৈ কৰাচোন, তুমি বেছি ধুনীয়া। মই ৰাস্তাত গৈ থাকিলে তেনেকৈয়ে চাই থাকোঁ মানে, সেইকাৰণে মই এই চেনেলটো আৰম্ভ কৰিলোঁ। জাষ্ট লাইক দেট আৰু বস্তুটো। বাকী আৰু আপুনি চুলিৰ হাইলাইটটো কিবা কৰিলে ক'ব নেকি? মোৰ হাইলাইট কৰা বহুত দিন হ'ল, আণ্ডাৰৱৰ্ল্ডৰ সময়তে কৰিছিলোঁ, তাৰপিছত মই টাচআপ কৰি আছোঁ আৰু। মানে আণ্ডাৰৱৰ্ল্ডত ৰোলটোৰ কাৰণে মই কৰিছিলোঁ, চুলি হাইলাইট কৰিছিলোঁ, কিন্তু তাৰপিছত কৰিলোঁ যেতিয়া আৰু কৰিবলৈ মন গ'ল আকৌ কৰি আছোঁ টাচআপ। বাকী আপুনি জিম চিম যায় নেকি? মই জিম আগতে গৈছিলোঁ, কিন্তু একচুৱেলি মই ইমান জিমৰ মানুহ নহয়, জিমৰ পাৰ্চন নহয়। মই জিম কৰিলোঁ, তাৰপিছত মই শ্বাওলিন কুম্ফু কৰিলোঁ, তাৰপিছত এইবোৰ কৰি মেলি মই ৰিয়েলাইজ কৰোঁ নাই এইবোৰ মোৰ নট মাই কাপ অফ টি, সেইকাৰণে মই এতিয়া যোগা আৰম্ভ কৰিলোঁ। যোগা কৰে ন? সেইটো মানে মোৰ এনেকুৱা লাগিছে, এইটো মই কণ্টিনিউ কৰিব পাৰিম আৰু সদায়। সদায় ঘৰতে কৰেনে? মোৰ টিচাৰ আহে ঘৰত, যোগা টিচাৰ আহে, ইনষ্ট্ৰাক্টৰ আহে। চ' কি হয় যে নিজে কৰিবলৈ সেই মটিভেশ্যনটো নহয়গৈ, এলাহ লাগে, কোনোবা আহিলে লাগে যে তেওঁ আহিলে এতিয়া কৰিবই লাগিব, তেনেকুৱা হয়তো সেইকাৰণে। বাকী আপোনাৰ অৰিজিনেল ঘৰ ক'ত ক'ব নেকি? এনেই একচুৱেলি মোৰ মা দেউতা দুলীয়াজনতে আমি ডাঙৰ হৈছোঁ, দেউতা জেনেৰেল মেনেজাৰ হৈ ৰিটায়াৰ্ড কৰিলে অইল ইণ্ডিয়া লিমিটেডৰ পৰা। এতিয়া দেউতাহঁত গুৱাহাটীতে থাকে। এনেই মোৰ ককাহঁতে একদম অৰিজিনেল ঘৰটো একদম তেজপুৰ জামুগুৰি, কিন্তু তাত এতিয়া মোৰ আমাৰ মানে ইমিডিয়েট ফেমিলি কিন্তু সব গুৱাহাটীতে থাকে, মোৰ বৰতাহঁত, খুৰাহঁত, মোৰ মামাহঁতো সব দুইফালৰ সব গুৱাহাটীত এতিয়া। আৰু আপোনাৰ মা আৰু দেউতাৰ নাম ক'ব নেকি? মোৰ দেউতা প্ৰবীণ বৰঠাকুৰ আৰু মাৰ ৰীণা বৰঠাকুৰ। মায়ে এনেই গান চান লিখে, কবিতা চবিতা লিখে, দেউতাই সুৰ চুৰ দিয়ে আৰু দেউতাই গায়ো। দেউতাৰ মানে মিউজিকটোৱে চবতকৈ ইম্পৰ্টেণ্ট আৰু দেউতাৰ কাৰণে, তাতকৈ বেছি একো বস্তু নাই। মই যিমানো এক্টিং নকৰোঁ যিও নহওক, দেউতাই মানে গানটোহে দেউতাই ভাল পায় তেনেকুৱা। আৰু আপোনাৰ অসমৰ এজন ছিংগাৰৰ নাম ক'ব নেকি যোনজন আপোনাৰ ফেভৰেট হয়? জুবিন দাক অবভিয়াছলি মোৰ বিৰাট ভাল লাগে, গানবোৰ বিৰাট ভাল লাগে। ফিমেল মোৰ এক বিৰাট ভাল লাগে আমাৰ অনিন্দিতাক, অনিন্দিতাৰ ভইচটোও খুব ভাল লাগে, মোৰ অনিন্দিতাৰ গোৱা ষ্টাইলটোও খুব ভাল লাগে, খুব ভাল লাগে। জুবিন দাৰ গানেই ভাল লাগে, অনিন্দিতা বাইদেউৰ গানবোৰ বিৰাট ভাল লাগে। দীপালী বৰঠাকুৰটো অবভিয়াছলি বিৰাট বিৰাট বেছি ভাল লাগে, এতিয়া আনফৰ্চুনেটলি তেখেত নাই। জুবিন দাক এনেই গানেই ভাল লাগে নে বেলেগ ফালৰ পৰা ভাল লাগে? না, জুবিন দাৰ মানে জুবিন দা মানুহটো একচুৱেলি মোৰ এনেকুৱা লাগে, জুবিন দাৰ মানুহটো বেলেগ, তাৰ গানবোৰ বেলেগ।
তেখেতার গানবোৰ বিৰাত ভাল লাগে, জুবিনদাক বিৰাত ভাল লাগে, নো ডাউট জুবিনদাক বিৰাত ভাল লাগে, বিৰাত ৰেচপেক্ট কৰোঁ জুবিনদাক, কিন্তু গানবোৰ মানে বেলেগ হৈ লাগে। আপুনি সদায় শুনে জুবিনদাক? সদায় বুলি নহয়, মাজে সময়, যেতিয়া তেতিয়া। জুবিনদাৰ এটা ফেভৰিট গান ক'ব নেকি আপোনাৰ, যোনটো সদায় শুনিবলৈ মন যায়, এবাৰ শুনি থাকিলেও আপোনাৰ? এন্ধাৰ হ'ব নোৱাৰো, এন্ধাৰ হ'ব নোৱাৰোতো মোৰ খুব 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 ফেভৰিট গান, সেইটো মোৰ খুবেই বেছি ভাল লাগে। আৰু আপুনি এটা জুবিনদাৰ লগত গান এটা গাইছিলে, গানটো অকণমান ক'ব নেকি, নাইবা গাই শুনাব নেকি অকণমান দুলাইনমান? জুবিনদাৰ পাৰ্টখিনি নাগাওঁ, নিজৰ নিজৰখিনি কওক। জানো জানো ময়ো জানো তোমাৰ হিয়া ময়ো চিনো, হিয়াৰ কথা ময়ো শুনো, চকুত মায়া ময়ো সানো। কিন্তু এইখন চিনেমাৰ মোৰ আৰু এটা গানহে বিৰাত ভাল লাগে, মধুস্মিতাই গাইছে আৰু তাই ইমানেই ধুনীয়া গাইছে গানটো যে মই সেইটো কেইবাবাৰো ৰিপিটত থৈ থৈ শুনো গানটো। এটা গান আছে আহো নাহো বুলি পেলাই, শুনিছেনে? আপোনালোকে শুনিছেনে? সেইটো বিৰাত ধুনীয়া, সেই গানটো মানে মোৰ ইমানেই ভাল লাগে, গানটোৰ মিউজিকখিনি, গানটো ভালকৈ ইমান নাই, এনেই আহো নাহো সুৰৰ দৰে তোমাৰ সেই সুবা ফুৰে পাতে নামি আহে নিবিড় মুৰুষা বতাহতে লিৰিক্সখিনি পাহৰিছোঁ মই, কিন্তু বিৰাট ধুনীয়া গানটো, তাই ইমান ধুনীয়া গাইছে, মই তাইক ফোন কৰি পেলাই কৈছোঁ যে বিৰাট বিৰাট ভাল লাগিছে গানটো। আপোনাৰ ফেমিলিত কোন কোন আছে? ফেমিলিটো এনেই মোৰ দেউতা মা, মোৰ দুজনী ভণ্টি আছে আৰু তাহাঁতৰ এতিয়া হাজবেণ্ড আছে, এতিয়া দুজনীৰে বিয়া হৈ গ'ল, এজনীটো জাষ্ট ৰিচেণ্টলি হ'ল, আৰু তাৰপিছত বম্বেত মই থাকোঁ মোৰ হাজবেণ্ডৰ লগত গৌতম চক্ৰৱৰ্তী, আৰু মোৰ মাদাৰ ইন ল' আছে ৰাণী চক্ৰৱৰ্তী, আৰু মোৰ ল'ৰা এটা আছে নিয়ৰ, আৰু পঢ়ি আছে সি ক্লাছ টু। ক্লাছ টু ন? বহুতে নাজানে চাগে এইটো কথা, পইণ্টাবাৰ এটা ল'ৰাও আছে ক্লাছ টুত পঢ়ে, আৰু এজনী ছোৱালী আছে গীতা, তাই এনেই তেনেকৈতো থাকে মোৰ লগত, কিন্তু তাই একচুৱেলি মোৰ ছোৱালীৰ নিচিনাই, মই তাইক নিজৰ ছোৱালীৰ নিচিনাকৈ ৰাখোঁ, আৰু তাই নিয়ৰ লগত পঢ়িবলৈও যায়, তাই সেইটোৱে সৰু ফেমিলি এটা। বাকী এতিয়া আৰু আমাৰ ছাবস্ক্ৰাইবাৰখিনিক আপুনি কিবা ক'ব বিচাৰিব নেকি ভিডিঅ'টোৰ শেষত? মই জাষ্ট ক'ব বিচাৰিম যে প্লিজ সকলোৱে অনবৰতে হেপী থাকক, আপোনালোকে লাইফটো বেছি ছিৰিয়াছলি নল'ব, আৰু বিকজ আমি নিজেই নাজানো নেক্সট মোমেণ্টত কি হ'ব, আমি অফক'ৰ্চ প্লেনিংটো কৰিমেই, সেইটো বেলেগ কথা এটা। সকলোকে হেপী নিউ ইয়াৰ, নতুন বছৰটো চবৰ জীৱনতে খুব সুখ শান্তি আনক, আৰু আপোনালোকে চাই থাকক ভূত জলকীয়া, আই হোপ আপোনালোকৰ ভাল লাগিলে আমাৰ ইণ্টাৰভিউটো, আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰক আৰু ছাবস্ক্ৰাইব কৰক ভূত জলকীয়া। থেংক ইউ, থেংক ইউ।